নমস্কাৰ, আজি মই আপোনালোকলৈ অতি সোৱাদ লগা চাউলৰ গুড়িৰ লাৰুৰ ৰেচিপি এটা লৈ আহিছোঁ। এই লাৰুটো অতি কম সময়তে পাকঘৰত থকা কেইবিধমান সামগ্ৰীৰে অতি সহজতে বনাব পাৰিব। আহকচোন এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। মই ইয়াত এবাটি চাউলৰ গুড়ি লৈছোঁ। এতিয়া চাউলৰ গুড়িখিনি ল' টু মিডিয়াম ফ্লেমত মই ভাজি ল'ম। শুকান বা কেঁচা যিকোনো পিঠাগুড়ি ল'ব পাৰে। এয়া মই কেঁচা পিঠাগুড়ি লৈছোঁ। এতিয়া কম জুইত এইখিনি লৰাই লৰাই ভাজি থাকিব লাগিব। ৰঙা পৰি যাবলৈ নিদিব, ৰঙা হ'লে লাৰুটো ভাল নহ'ব। এই পিঠাগুড়িখিনি ভাজিবলৈ প্ৰায় 5-6 মিনিটমান সময় লাগে। এইখিনিতে মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে যদি এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'বোৰ চাই ভাল পালে ফেমিলি আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব। এতিয়া আহক আকৌ ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। পিঠাগুড়িখিনি এইদৰে কণ্টিনিউ লৰাই থাকিব, ৰঙা হৈ যাবলৈ নিদিব, নহ'লে লাৰুটো দেখিবলৈ ভাল নহ'ব। পিঠাগুড়িখিনি 5-6 মিনিটমান ভজাৰ পিছত ইয়াত মই আধা বাটি শুকান নাৰিকলৰ গুড়ি দিছোঁ। আপোনালোকে ইয়াত ৰুকি লোৱা নাৰিকলৰ গুড়িও দিব পাৰে আৰু ইয়াত কেইটামান লগতে কাজুও দি দিছোঁ। কাজুটো দিলে লাৰুটোৰ সোৱাদটো আৰু বেছি ভাল হয়। এতিয়া এইখিনি আৰু অলপমান সময়ৰ কাৰণে ভাজি ল'ম। নাৰিকলৰ গুড়িখিনিৰ লগত পিঠাগুড়িখিনি আৰু অলপ সময় ভাজি ল'ম। তেতিয়া লাৰুটো বেছি সোৱাদ লগা হ'ব আৰু বেছি দিনলৈ ভাল হৈ থাকিব। ইয়াত মই এতিয়া 2টা ইলাচি দি দিছোঁ। আপোনালোকে যদি ইলাচিৰ গোন্ধটো বেয়া পায় তেতিয়া নিদিব। এয়া দেখিছে মই কেনেদৰে লৰাই লৰাই ভাজি আছোঁ। আৰু এয়া পিঠাগুড়িখিনি মোৰ প্ৰায় ভজা হৈ গ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি অকণমান সময় এইদৰে লৰাই থাকিব আৰু ঠাণ্ডা হোৱাৰ পিছত এইখিনি মিক্সিত ভালদৰে মিহিকৈ গ্ৰাইণ্ড কৰি ল'ম। এতিয়া ইয়াত এবাটি চেনি দিছোঁ। পিঠাগুড়ি যিমান দিছিলোঁ সিমানটো জোখতে চেনি দিছোঁ আৰু আধা কাপ পানী দিছোঁ। এতিয়া এইখিনি চেনিখিনি ভালদৰে গলি যোৱালৈকে মিলাই ল'ম। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিছোঁ। এই চেনিখিনি ভালদৰে মিহলি হৈ গৈছে। এইখিনি আৰু অলপমান সময়ৰ কাৰণে উতলাই ল'ম। এয়া চেনি পানীখিনি প্ৰায় হৈ গৈছে। এইখিনি বেছি দেৰি উতলাই থাকিব নালাগে, অলপমান আঠা আঠা নিচিনা হোৱালৈকে হৈ গ'লেই হ'ল। এতিয়া এয়া গেছৰ ফ্লেমটো অফ কৰি লৈছোঁ। এতিয়া ইয়াত পিঠাগুড়িখিনি দি লৈছোঁ আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰিম। গোটেই পিঠাগুড়িখিনি ইয়াতে দি ল'লোঁ। লগতে এতিয়া ইয়াত 1 চামুচ গৰু ঘিউ দি দিছোঁ। এতিয়া এইখিনি ভালদৰে মিহলাই ল'ম গোটেইখিনি চেনি পানীখিনিৰ লগত। এয়া মই ভালদৰে মিহলাই আছোঁ। এতিয়া মই আকৌ গেছটো অন কৰি দিছোঁ আৰু ফ্লেমটো একেবাৰে ল' কৰি ৰাখিছোঁ। এতিয়া ল' ফ্লেমত এই মিশ্ৰণখিনি কেৰাহীৰ পৰা এৰাই অহালৈকে লৰাই থাকিম। দেখিছে মিশ্ৰণখিনি লাহে লাহে কেৰাহীখনৰ পৰা এৰাই আহিছে। এইখিনি সময়লৈকে লৰাই থাকিলেই হ'ল। এতিয়া এইখিনি গেছৰ পৰা নমাই ল'ম। খিনি ডিছ এখনলৈ উলিয়াই ল'লোঁ আৰু এতিয়া ইয়াত 1 চামুচ গৰু ঘিউ দি দিছোঁ। এইখিনি অলপ হাতেৰে চুব পৰা হ'লেই লাৰু বান্ধি ল'ম। এয়া ঘিউখিনি চামুচখনেৰে মিলাই লৈছোঁ। এইখিনি বহুত গৰম হৈ আছে। অলপ অলপ যেতিয়া হাতেৰে চুব পৰা হ'ব তেতিয়া লাৰুখিনি বান্ধি যাম। এয়া মিশ্ৰণখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া হাতেৰে চুব পৰা হৈছে। এতিয়া অলপ অলপকৈ লৈ লাৰু বান্ধিম। মই এয়া মিডিয়াম চাইজত
লাৰুটো বনাই লৈছোঁ। আপোনালোকে নিজৰ জোখ অনুসৰি বনাই ল'ব। এইদৰে গোল গোলকৈ লাৰুখিনি বনাই যাব। এয়া দেখিছেনে লাৰুটো দেখিবলৈ কিমান ধুনীয়া হৈছে, ৰসগোল্লাটোৰ নিচিনা হৈছে একদম। আৰু এই লাৰুটো বনাই আপোনালোকে ফ্ৰিজত ৰাখি বহুত দিনলৈ ৰাখি থ'ব পাৰিব। এয়া আপোনালোকক আৰু এটা লাৰু বনাই দেখাইছোঁ চব। একেদৰে এতিয়া মই গোটেই লাৰুখিনি বনাই ল'ম। আৰু এয়া গোটেই লাৰুখিনি মোৰ বনাই লোৱা হৈ গ'ল। এতিয়া এটা লাৰু ভাঙি দেখাই দিছোঁ, চাওক কিমান ধুনীয়া কোমল হৈছে। এই লাৰুটো খাবলৈ বহুত ধুনীয়া হয়। আপোনালোকে যদি এতিয়ালৈকে বনাই চোৱা নাই, বনাই খাই চাব। আৰু শেষত কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম।